নমস্কাৰ আজি আমি আলোচনা কৰিম ক্লাস 9 ৰ বহুপদ চেপ্টাৰটো 2.3 অনুশীলনীৰ প্ৰশ্ন নম্বৰ 4 ৰ বিষয়ে যেটো নতুন কিতাপখনত দিয়া হৈছে হেতু চোৱা কি দিয়া আছে যে তলত দিয়া বহুপদ বিলাকক আন এটা বহুপদৰে হৰণ কৰিব দিছে অৰ্থাৎ ভাগফল আৰু ভাগশেষ উলিয়াব দিছে আগৰ কেইটাত আমি শিকিছো যে তাত আমি ভাগশেষ উপায়টো ব্যৱহাৰ কৰি ভাগশেষ কিমান ৰয় হেতু উলিয়াইছো এতিয়া চোৱা ইয়াত যেহেতু ভাগফল উলিয়াব দিছে গতিকে আমি হৰণ কৰিব লাগিব ঠিক আছে হৰণ কৰাৰ কাৰণে তোমালোকে এই আই বুটামত দিয়া সেই ভিডিওটো চাই লবা তাত ধুনিয়া কৰি বুজোৱা হৈছে হেতু চাই লবা তথাপিতো অলপ ইয়াত কৈ দিছো ঠিক আছে এতিয়া চোৱা এইটোৰে আমাক দিয়া আছে সব px = x³ - 4x² + 2x + 5 ঠিক আছে এতিয়া সদায় এটা মনত ৰাখিবা বহুপদ সদায় ক্ৰম অনুযায়ী সজাব লাগে ঠিক আছে কাৰ চলকৰ ঘাত অনুযায়ী সজাই ল'ব লাগে যদি সজাই দিয়া নাথাকে তোমালোকে হেতু সজাই ল'ব লাগিব এটো প্ৰথম কাম ঠিক আছে নেক্সট gx সমান এইটো যেটোৰে হৰণ কৰিব লাগে ঠিক আছে এইটো gx = x - 2 এতিয়া চোৱা হৰণ কৰাৰ কাৰণে প্ৰথমতে কি কৰিব লাগে আমাৰ যেটো ফাৰ্স্ট পদ আছে হেইটোৰ সমান হ'ব লাগিব তুমি এই প্ৰথম হেইটো লগত জি পূৰণ কৰা কৰিব পাৰা ঠিক আছে এতিয়া কেনেকৈ উলিয়াই হেইটো দেখাই দিছো মই সেইদিনা দেখাইছিলো ভিডিওটো চালে গম পাবা তথাপিতো আজিও কৈ দিছো x³ ৰ লগত এইটোৰে হয় এইটোৰ লগত কি পূৰণ কৰিলে x³ পাবা সো এইটোৰে হৰণ কৰিছো ঠিক আছে এইটো গতিকে x সো কেইটা x² সো কি এৰে পূৰণ কৰিবা x² ঠিক আছে x² এৰে পূৰণ কৰি দিলা এতিয়া এইটোৰে চোৱা এইটো পূৰণ কৰিলে কি পাম x³ এইটোৰে এইটো পূৰণ কৰিলে -2x² সো এইটো চিন হ'ব মাইনাস এইটো হ'ব প্লাস ওকে সো এইটো প্লাস x³ এইটো -x³ সো ক্যান্সেল যাব নেক্সট এইটো -4x² এইটো +2x² সো আনসারটো আইব 2x² কাৰণ 4 ৰ পৰা 2 গলে কিমান হ'ব 2 হ'ব কিন্তু ডাঙৰটোৰ চিন জি হেইটোৱে বহাম আমি ঠিক আছে +2x + 5 এতিয়া চোৱা এটা সদায় মনত ৰাখিবা যে ইয়াৰ চিন মানে তোমাৰ এইটো আৰু এইটো মানে যাক হৰণ কৰিব লাগে আৰু জিৰে হৰণ কৰিবা হেইটোৰ চিনটো চাবা সদায় ইয়াত চোৱা ইয়াত কি আছে প্লাস ইয়াত কি আছে মাইনাস যদি অপোজিট হয় ঠিক আছে তেতিয়া সদায় ইয়াত কি আহিব মাইনাস আহিব আৰু যদি সেম চিন হয় প্লাস আহিব ঠিক আছে সো এইটো মাইনাস আহিব এতিয়া চোৱা প্ৰথমতে ইয়াত 1 আছে ইয়াত 2 আছে সো পাব লাগিলে কি 1 ক 2 ৰে মাল্টিপ্লাই কৰিব লাগিব নেক্সট ইয়াত x আছে ইয়াত x² আছে সো এইটো কি হ'ব x সো এইটো পূৰণ কৰে এতিয়া -2x² এইটোৰে এইটো পূৰণ কৰিলে চোৱা এইটো মাইনাস সো কি হৈ যাব +4x এইটো হৈ যাব প্লাস এইটো হ'ব মাইনাস ঠিক আছে এতিয়া চোৱা এইটো -2x² এইটো +2x² সো ক্যান্সেল হ'ব এইটো +2x এইটো -4x সো আনসারটো আহিব -2x + 5 ঠিক আছে এতিয়া এইটো এগেইন চোৱা ইয়াত প্লাস ইয়াত মাইনাস সো আহিব ইয়াত মাইনাস চোৱা ইয়াত x আছে ইয়াত x আছে গতিকে কথা নাই সো কম কি আছে 2 সো 2 ৰে এইটো কিন্তু কৰা -2x এইটো সো +4 এইটো হৈ গ'ল প্লাস এইটো হৈ গ'ল মাইনাস সো এটা সো এইটো তো ক্যান্সেল গ'ল এইটো 5 এইটো -4 সো आंसर হ'ব কিমান 1 সো এতিকে ভাগফলটো আমি লিখো কি qx সমান কিমান এইটো ঠিক আছে x² - 2x - 2 আৰু ভাগশেষ rx সমান 1 যেটো পাইছো ঠিক আছে ওকে নেক্সট টু চাবা 2 নম্বৰটো চাবা কি দিয়া আছে 4x³ - 2x² - 3 আৰু হৰণ কৰিব দিছে 2x² - 1 এ এতিয়া চোৱা ইয়াত ক্ৰমটো চোৱাচোন কিউব মানে 3 2 তাৰ পিছত ডাইৰেক্ট 3 পাইছে মানে x নোহোৱা হৈ গৈছে সেই কাৰণে মই কি কৈছিলো ক্ৰমটো মিলাই ল'ব দিছিলো সো 4x³ - 2x² + 0x মানে x থকাটো নোহোৱা হৈ আছে ঠিক আছে -3 এতিয়া চোৱা 0 টো এই যে x টো কি হ'ব আইছো এতিয়া গম পাবা তোমালোকে চোৱা ইয়াত প্ৰথমে কি আছে ইয়াত 2 আছে ইয়াত 4 আছে সো 2 ৰে ইনটু কৰিব লাগিব তেতিয়া 4 পাবা সো ইয়াত স্কয়াৰ আছে ইয়াত কিউব আছে সো x ৰে ইনটু কৰিব লাগিব সো এইটো পূৰণ কৰিলো
কিউব নেক্সট এইটোৰে এইটো পূৰণ কৰিলে কি -2x চোৱা -2x মই এতিয়া -2x টো ক'ত বহাম যদি এইটো নিলিখিলো হয় ঠিক আছে সেই কাৰণে মই এইটো ইয়াত বহাইছো নহলে ইয়াত তোমালোকে বহাই দিলা হয় আৰু কৰি গলা হয় x স্কয়াৰৰ লগত x যোগ কৰি দিলা হয় নে হাই দুটা হাতী আছে আৰু দুটা ঘোঁৰা যোগ কৰি দিলে কেইটা হ'ল চাৰিটা হাতী হৈ গল হয় নে না এনেকুৱা কৰিলা হয় ঠিক আছে সো এনেকুৱা হ'ব নোৱাৰে সেই কাৰণে এইটো বহাই লৈছো যাতে আমাৰ সুবিধা হয় ঠিক আছে গতিকে এইটো প্লাস এতিয়া চোৱা এইটো ক্যান্সেল কৰো নেক্সট এইটো নামি আহিম 2x স্কয়াৰ নেক্সট ওয়ান 0 লগত 2 প্লাস হলে কি হ'ব 2 এ হ'ব -3 এবাৰ চোৱা কি পাব লাগে ইয়াত প্লাস ইয়াত মাইনাস সো এইটো ফার্স্ট কাম মাইনাস আহিব নেক্সট ওয়ান ইয়াত -2x স্কয়াৰ আছে ইয়াত 2x স্কয়াৰ সো অনলি 1 দিলে হৈ গল সো 2x স্কয়াৰ এইটোৰে এইটো পূৰণ কৰিলো +1 এইটো হৈ গল প্লাস এইটো হৈ গল মাইনাস সো এইটো ক্যান্সেল কৰো এইটো নামি আহিম 2x আৰু এইটো কিমান হ'ব -4 -3 প্লাস -1 সো দুটা মাইনাস এই কাৰণে কি যোগ হৈছে কিন্তু চিন হিয়তৰে বহিব ঠিক আছে সো এতেকে আমি ভাগফল কি পালো ভাগফল পালো 2x -1 আৰু ভাগশেষ পালো 2x -4 ওকে নেক্সট যেটো 3 নম্বৰ আছে হেতু তোমালোকে ঘৰত প্ৰ্যাকটিস কৰিবা ভাল কৰি এখিনি চাই লৈ কিনে প্ৰ্যাকটিস কৰিবা তাৰ পিছৰটো আমি চাইছো 4 নম্বৰটো ইয়াত 4 নম্বৰটো কি দি আছে px = x to the power 11 - 5 ডাইৰেক্ট 11 ৰ পৰা ডাইৰেক্ট 0 লৈকে গৈছে সো মাজত কিমান আছে 10 ৰ পৰা 1 গলি আছে গতে সেই গতেইবিলাক লিখিলে ইয়াত নধৰিব ঠিক আছে মই এই কাৰণে লিখা নাই সো কিন্তু লিখি লব লাগে ঠিক আছে তেতিয়া সুবিধা হয় আমাৰ ঠিক আছে তথাপিতো নহওয়া কৰেও কৰি দিছো মই চোৱা সেই কাৰণে কি কৰিছো মাজত অলপ ইয়াত গ্যাপ ৰাখিছো মই যাতে ইয়াৰ লগত পূৰণ কৰাৰ পিছত যেটো আহে ইয়াৰ মাজত বহাব পাৰো ঠিক আছে বুজি পাইছা নে কি কৈছো এতিয়া চোৱা x ইয়াত কিমান আছে x to the power 11 সো কি এৰে পূৰণ কৰিব লাগিব x to the power 10 সো x to the power 10 এৰে পূৰণ কৰিলে এইটো কিমান পাব x to the power 11 এইটোৰে এইটো পূৰণ কৰিব লাগিব প্লাস x to the power 10 ঠিক আছে সো এই কাৰণে মাজত গ্যাপটো ৰাখিছো কোড বহাটো হয় নহলে এনে সো এইটো মাইনাস এইটো ক্যান্সেল গল এইটো নামি আহি -x to the power 10 এতিয়া চোৱা এইটোৰ একো কামে নাই এতিয়া কাম নাহিবই তথাপিতো লগত লৈ যাই থকা অকলে আৰু ক'ত থাকিব হয়নে নহয় ঠিক আছে লগত লৈ যোৱা সো নেক্সট ইয়াত প্লাস ইয়াত মাইনাস সো আহিব কি মাইনাস ঠিক আছে সো x to the power 10 কিমান দিব লাগিব এবাৰ x to the power 9 সো -x to the power 10 হৈ গল আৰু এইটো পূৰণ কৰিলে -x to the power 9 সো এইটো প্লাস এইটো প্লাস সো এইটো ক্যান্সেল গল এইটো আহি গল x to the power 9 -5 সো এনেকে ওলাই থাকিব এটা প্লাস এটা মাইনাস এটা প্লাস এটা মাইনাস ওলাই থাকিব ঠিক আছে সো কৰি দিও দিয়া তথাপিতো এইটো কি হ'ব প্লাস 8 so x to the power 9 plus x to the power 8 minus so it minus x to the power next say bar x to the power 7 ayo plus x to the power 7 minus 5 next x to the power 6 ayo so x to the power 7 plus x to the power 6 a2 minus x to the power 6 minus 5 so এনেকে আই থাকিব x to the power 5 minus x to the power 6 x to the power 5 so এইটো হইল এইটো প্লাস so x to the power 5 so নধৰে ইয়াত লিখিছো so থাকিল তোমাৰ x to the power 5 minus 5 so ইয়াতে লিখি দিয়া আছো মই চোৱা কি এৰা কৰিবা এটো আছে এতিয়া এটো পাবৰ কাৰণে কি লাগিব x to the power 4 so x to the power 5 plus x to the power 4 এটো মাইনাস এটো মাইনাস so এটা ইকুয়াল x to the power minus এটো minus 5 minus x to the power 3 minus x to the power 4 minus x to the power 3 এটো প্লাস so এটা ইকুয়াল x cube minus 5
next square etu plus hobo etu x cube etu plus x square minus minus so minus x square ahi minus 5 okay ai ontim porjayot ahi poriche x square minus x etu plus hoy gol etu plus so x minus 5 okay etia ki ere diba plus 1 karon x ase so x minus 1 etu minus etu plus so answer hoy gol minus 4 ঠিক আছে ওকে এটাকে লিখিবা হ্যাঁ ভাগফলটো নধৰে মোৰ ভাগেটো লিখি দিছো ভাগে সমান -4 ক্লিয়াৰ হৈছে ওকে হ'ল দুইটো স্যার একটো তোমালোকৰ কাৰণে দি দিছো একেবাৰে আগৰ দৰে সহজ একেবাৰে ঠিক আছে সো এই কাৰণে তোমালোকক দিছো এইটো টান বুলি ভাবিবা নালাগে ঠিক আছে এইটো সহজ আৰু মই সহজ চাই লও ঠিক আছে গতিকে চোৱা ইয়াত কি দি আছে 4 + 7x + 7x স্কয়ার + 2x কিউব সো প্ৰথম কাম কি ক্ৰমটো হজাই ল'ব লাগিব সো ক্ৰমটো হজাই ললো 2 কিউবটো আগত আহিব 2 কিউব + 7x স্কয়ার + 7x + 4 আৰু এইটোৰে হৰণ কৰিব লাগিছে সো হৰণ কৰাটো কি আৰু আজিকালি হয়নে তোমালোকৰ কাৰণে একেবাৰে সহজ কথা সো কি আহিব x স্কয়ার আহিব কাৰণ 2 আছে সো ইয়াত x আছে কিউব পাব লাগিলে স্কয়ারেৰে পূৰণ কৰিব লাগিব সো হৈ গল নেক্সট এইটোৰে পূৰণ প্লাস কি হবে x স্কয়ার এইটো মাইনাস ওকে এইটো ক্যান্সেল গল নেক্সট 7 -1 সো কি হবে 6x স্কয়ার + 7x + 4 সো ইয়াত 2x ইয়াত 6 আৰু দুটাৰে চিন যেহেতু একে সো প্লাস সো 6 পাব লাগিলে 2 কি এৰে পূৰণ কৰিব লাগিব 3 সো x আছে স্কয়ার পাব লাগিলে x2 লাগিব সো এইটোৰে এইটো পূৰণ কৰিলো 6x স্কয়ার এইটোৰে এইটো পূৰণ কৰিলে +3x ওকে মাইনাস সো এইটো ক্যান্সেল কৰিলে এইটো চাই লাভ নাই সো এইটো 7x ইয়াত এইটো -3x সো आंसर হ'ব 4x + 4 এটা আছে ইয়াত 4 আছে ইয়াত 2 আছে সো কি 4 কেতিয়া পাবা 2 ৰে ইনটু কৰিলে সো 4x + 2 এইটো মাইনাস সো এইটো তো ক্যান্সেল হৈ গল 4 - 2 সো কি হ'ব 2 সো এটাকে ভাগফল সমান কিমান x স্কয়ার + 3x + 2 আৰু ভাগে সমান 2 সো এইটো आंसर ওকে নেক্সট 6 নম্বৰৰ দুটা আছে তাৰে এটা হে কৰিম ঠিক আছে এটা কৰি দিম ওকে 6 নম্বৰ প্ৰশ্নটোত কৈছে যে px দিয়া আছে আৰু gx দিয়া আছে সুধিছে যে এই px ৰ এইটো উৎপাদক হয় না নহয় উৎপাদক কেতিয়া হয় যেতিয়া সম্পূৰ্ণৰূপে হৰণ যায় তাৰ মানে ভাগে কিমান ওলাব লাগিব 0 যদি 0 ওলাই উৎপাদক হয় 0 নলালে উৎপাদক নহয় সো আমি হৰণ কৰি চাম হয় নে নহয় ঠিক আছে কৰি চাম তাৰ পিছত গম পাম ঠিক আছে সো x³ আছে সো কি দিব লাগিব স্কয়ার কাৰণ x আছে ইয়াত হৈ গল কিউব এইটোৰে এইটো পূৰণ কৰিলে কি হ'ব -7x স্কয়ার মাইনাস এইটো প্লাস হৈ গল 2 + 7 + 9x স্কয়ার -3x + 4 নেক্সট ওয়ান এইটো 9 পাব লাগিলে ইয়াতে এক আছে সো 9 দিব লাগিব সো আৰু চিন কি দুটাৰে একে সেইকাৰণে প্লাস চিন হৈছে ঠিক আছে এইটো সো ইয়াতে x স্কয়ার সো কি লাগিব x সো 9x স্কয়ার এইটোৰে এইটো পূৰণ কৰিলে 9 হাত 2 63 মাইনাস এটা আছে এইটো মাইনাস এইটো প্লাস তো এইটো কিমান হ'ব 60 তো ইয়াত only x আছে ইয়াত 60x আছে তো 60 so 60x আৰু এইটোৰে পূৰণ কৰিলে -420 না ওকে তো এইটো ক্যান্সেল গল এইটো কিমান হ'ব 424 সো 0 সমান ওলাইছে নাই ওলা তো এতে কি x - 7 x³ + 2x² - 3x + 4 উৎপাদক নহয় ওকে হ'ব ওকে নেক্সট 7 নম্বৰটো অলপ ইম্পৰ্টেন্ট এইটোৰ বিষয়ে
So 2.3 অনুশীলনীৰ একেবাৰে শেষৰটো প্ৰশ্ন কি দিয়া আছে যে px দুটা বহুপদ দিছে কিন্তু px ইবিলাক কোৱা নাই মই ধৰি লৈছো কাৰণ কি যেটো নাম হয়নে না বহুপদক কি বুলি কওঁ আমি px বুলি কওঁ so px সমান ax³ + 3x² + 5x - 4 আৰু এটা দিছে লগত সেই কাৰণে আৰু মই এটো কি ধৰিছো fx ঠিক আছে fx সমান x³ - 4x - 8 কি কৈছে যে x - 2 ৰে হৰণ কৰিলে সমান ভাগশেষ ৰয় তার মানে এইটোৰে যদি ইয়াকো হৰণ কৰা ইয়াকো হৰণ কৰা একে সমান ভাগশেষ ৰয় দ্যাট মিন্স দাদা সামথিং দাদা 10 ৰৈছে ঠিক আছে এনে মই জাস্ট সাপোজ কৈছো কিমান ৰৈছে নাজানো ঠিক আছে কৰিলে গম পা সো এতিয়া চোৱা x - 2 হলে সো কি হ'ব x সমান 2 হ'ব গটিকে ভাগশেষ উপায়টো ব্যৱহাৰ কৰিলে কি হ'ব দুটা চোৱা x ৰ মান যদি ইয়াত বহাই দিও কি হয় ভাগশেষে ওলাই সো ইয়াতো বহালে কি ভাগে গলাব সো x ৰ মান কি 2 বহাম আমি ঠিক আছে এতিয়া ইয়াত বহাই যাও প্ৰথমতে 2³ plus 3 into 2 square plus 5 into 2 minus 4 next fx of the yato bab so 2³ minus 4 into 2 minus 8 okay so etia so 2³ mane kiman 8 8 e hoigo next 2 square mane kiman 4 4 into 3 kiman 12 next 5 2 kiman 10 okay minus 4 2³ mane kiman 8 আৰু এইটো কিমান 4 into 2 8 ঠিক আছে সো এইটো তো ক্যান্সেল হ'ব ঠিক আছে নেক্সট সাবা 8 এতিয়া চা 10 ৰ পৰা 4 গলে কিমান 6 এইটো যোগ কৰিলে কিমান হ'ব 18 মাইনাস এইটো এইফালে আনিলো 18 টো এইফালে নিলো ঠিক আছে এইতে মাইনাস আহিলে এইফালে প্লাস হ'ব আৰু এইটো এইফালে গলে ওকে so it will be 9 minus 18 so a equals minus 18 by 9 by 2 so eteke minus 2 so eteke nirnay er মান আমাক এর মানে উলিয়াব দিছে ঠিক আছে নির্ণয় এর মান 2 ক্লিয়ার হৈছে ওকে ইয়াতে তোমালোকৰ 2.3 অনুশীলনী সমাপ্ত হ'ল নেক্সট তোমালোকৰ 2.4 লৈ আহিম নেক্সট ভিডিও তো ইয়াতে এটা কথা ক'ব বিচাৰিছো যোৱা ভিডিওটোত অলপমান প্ৰথমখিনি ৰিফ্লেক্ট হৈ আছিল পঢ়াৰ কাৰণে তাৰ কাৰণে দুখিত ক্ষমা বিচাৰিছো তাৰ কাৰণে ঠিক আছে নেক্সট তোমালোকক নেক্সট ভিডিওত লগ পাম ধন্যবাদ